गोरखपुर की माइल है। মই আপোনালোকক উলিয়াই দিম, আপোনালোকে দৌৰছ নামাৰিব দেই, বেছি দৌৰছ মাৰিলে কেনেকৈ উঠি যায় যে এই পালে দিব কামোৰ জ্যোতিন বৰা বুলি কয়, তেওঁকো মাতিলোঁ, উপ আহিল, আমি তিনিটা লগ লাগি ড্ৰামত তাক কাইদাৰে মানে কি লাহে লাহে আনি আনি ড্ৰামটো সোমাই দিলোঁ, সোমাই দিয়াৰ পিছত ড্ৰামটোতে বন্ধ কৰি দিছোঁ তাক। এতিয়া এইটো আমি লৈ যাম ইয়াত বালিপাৰা বনাঞ্চল বা ভুমাগুটি এৰি দিম, বিশেষকৈ আমি এতিয়া ভুমাগুটি কমে আজিকালি বালিপাৰা দিওঁ, কাৰণ এতিয়া অজগৰ আমি তাৰমানে কণ্টিনিউ ডেইলি এটা দুটা পায়ে থাকোঁ, আৰু বিশেষকৈ অজগৰতে ক্ষতিটো কৰা চাওক, আপোনাৰ মুৰ্গী মাৰিছে আৰু ছাগলী মাৰে, সেইকাৰণে আমি তাৰমানে এনে গ্ৰামাঞ্চলত থাকোঁ আমি নিবিচাৰোঁ, সি বনাঞ্চলৰ বস্তু বনাঞ্চলত থকাটোৱে আমাক লাগে, সেইকাৰণে আপোনাক আমাৰ ফালৰ পৰা ধন্যবাদ, আপুনি আমাক জনাৰ লগে লগে আমি আহিছোঁ, ৰেস্কিউ কৰিলোঁ, উদ্ধাৰ কৰিলোঁ আৰু জীৱটো আপুনি সুৰক্ষাই দিলে, কাৰণ এইবিলাক নাইকিয়া হৈ গৈছে, আপোনাৰ পিছত আপোনাৰ একে আমাৰ যিবিলাক এতিয়া নতুনকৈ জন্ম যিবিলাক এই বাচ্ছাবিলাক ইহঁতে এদিন অজগৰ আমি আঁকি দেখাব লাগিব।